আমার সুমন, টাটা বাই বাই। নমস্কাৰ আপোনালোক সকলোকে, আশা কৰো আপোনালোক সকলো ভালে আছে। আমাৰ চেনেলৰ নতুন এটা ভিডিঅ'লৈ আকৌ আপোনালোকক স্বাগতম জনাইছো। আৰু আজি আমি যাবলৈ ওলাইছো এফালে, তো আপোনালোকে চাই থাকক আমি কলে যাওঁ কি কৰো। আৰু মানি ছাৰো যিহেতু গাটো বেয়া, আৰু কি হৈছে ছোৱালী, তাই দুৰ্বল, মানে একদম দুৰ্বল হৈ গৈছে। আৰু বহুত জানেই দোকানত ইমান, মানে আমি নিজে যিমানখিনি পৰা ছাৰ্ভ কৰাৰ পৰা ধৰি নিজে কৰি আছোঁ, আৰু মানে সেইটো কাৰণে মানে বহুত বেছি কষ্ট হৈ আছে মানে। তো আৰু তাইৰো বেছি মানে পুৰা দুৰ্বল হৈ গৈছে। তো ভাবিলোঁ তাইকো একপাক চেক আপ কৰাই আনো ডক্টৰৰ তাত। আৰু আৰু কেইটামান জেগাত যাবলগীয়া আছে, ব'লক চাই থাকক ভিডিঅ'টো। আৰু আমি আহি পালোঁ এতিয়া ভঙাঘৰ পালোঁহি। আমি এতিয়া গৈ আছোঁ ফৰ্ষ্ট যাম, ফৰ্ষ্ট ক'লৈকে যাম, বেলতলা বজাৰ, বেলতলা বজাৰ, অ'কে ফৰ্ষ্ট তালৈকে গৈ লওঁ। আৰু আহি পিনি এফালে গণেশগুৰি এখন ফুড ব্ৰিজৰ কাষতে এখন লাগি আছে নেমু চৰবতৰ দোকান। আগতেও এবাৰ আহিছোঁ দেই মই ইয়াতে, ধুনীয়াকৈ দুটা অৰ্ডাৰ দিওঁ। তুমিতো তুমিতো চাগে নিমখ দিয়া খাবা অকল, অ'কে মই বাৰু মিঠাটো খাওঁ অকল, ত' এটা মিঠা আৰু এটা নিমখ দিয়া ধুনীয়াকৈ দুটা লৈ লওঁ। আৰু এফালে আপোনালোকে চাব পাৰে ধুনীয়া ধুনীয়া ফ্লেভাৰো আছে, একদম মজা। কি কি পদিনা ফ্লেভাৰ, পদিনা আৰু আৰু আহোঁতে এইফালে লগ পাই গ'লো আমাৰ মানস, হে মোৰ এক্স ৰুমমেট। কি ক'ত আহিছিলা? আহিছিলে আৰু যাম আৰু, লগ পালোঁ ভাল লাগিলে, সেইদিনা ভাল লাগিলে লগ পালোঁ, আকৌ যাবা এদিন, যাম যাম, তুমিও আহিবা, অ'কে আৰু আমি আহি পালোহি। এইটো কি এন জি অ' হয়, ব্ৰাইট চাই ফাউণ্ডেশ্যন, তাৰে দাদাজনে আমাক মাতিছিলে, মানে তালৈকে আহিছিলোঁ, মানে ফাৰ্ষ্ট ইয়ালৈকে আহিলোঁ, আৰু যাবলগীয়া আছে জেগা, ফাৰ্ষ্ট ইয়ালৈ আহিলোঁ। তাইৰো গাটো ভাল, তাইৰ এইবিলাক দেখাবলৈও আছে, আৰু এইফালে দাদা আছে, আৰু এইবিলাক চাওক একদম বঢ়িয়াকৈ সজাই থোৱা আছে, আৰু অফিচটো একদম ইমান ধুনীয়া লাগিছে ন, আৰু এইফালে একদম বঢ়িয়া লাগিছে। অঁ ছোৱালী তুমি কি ক'বা? আমাৰো বহুত ভাল লাগে যেতিয়া আমি দেখা পাওঁ যে আমাৰ অসমীয়া মানুহবোৰ আগবাঢ়ি আহে ব্যৱসায় ক্ষেত্ৰতে হওক বা যিকোনো ক্ষেত্ৰত। আৰু মোৰ বিশ্বাস আছে যে অসম সকলো অসমবাসীয়ে এনেকৈ যাতে মানস আৰু মনীষাক মৰম দিয়ে, ছাপৰ্ট দিয়ে, আৰু তাহাঁতক আগবাঢ়ি যাবলৈ যাতে উৎসাহ দি থাকে, সেইটো যাতে সদায় মনি থাকক। আৰু এনেকুৱা যাতে আৰু বহুত মানুহ এণ্টাৰপ্ৰেনৰশ্বিপ এণ্টাৰপ্ৰেনৰ হৈ পিনে আগবাঢ়ি আহক আমাৰ অসমীয়া মানুহবোৰ, সেইটোৱে মই মনে কামনা কৰিছোঁ। অফিচটোৰ পৰা ওলাই পিনি আহিলোঁ, আৰু ওলাই পিনি আহি পিনি এতিয়া বাইকখন থৈ ল'লোঁ এইফালে, আৰু দাদাহঁতৰ লগতে যাম বৈশিষ্ট মন্দিৰলৈ। হ'বলা সোধা, যিহেতু তাইৰ গাটো ভাল নাছিলে, তো সেইটো কাৰণে ডক্টৰৰ তাত আহিছিলোঁ বেলতলা ফালে, আৰু ভাবিলোঁ বৈশিষ্ট মন্দিৰটো ওচৰতে আছে, আমি তালৈকে বুলি আহি পিনি ধুনীয়াকৈ বৈশিষ্ট মন্দিৰলৈ আহি আহিছোঁ এপাক। তো যাওঁ তাতে চাওঁ কেনেকুৱা, আজি ফাৰ্ষ্ট আহিছোঁ মই বৈশিষ্ট মন্দিৰলৈ, ধুনীয়াকৈ সোমাই আহি আছোঁ। আৰু আগতে আহিছিলা ইয়াতে? আজি ফাৰ্ষ্ট টাইম। আৰু মন্দিৰত সেৱা সেৱা কৰি ল'লোঁ, আৰু এফালে চাওক না ইমান ধুনীয়া গা, চাওক না আৱাজটো চাগে শুনিছে, ইমান স্পীডত পানীবিলাক আহি আছে ন, পানীখিনি চুমা, আৰু ইয়াতে আহি মেলি এফালে দেখিলোঁ এজন আমাৰ শিৱসাগৰৰ ল'ৰা আপাৰ আছামৰে আৰ্ট কৰি আছে, ইমান ধুনীয়াকৈ আৰ্ট কৰি আছে, একদম ঠাণ্ডা পৰিৱেশ, পৰিৱেশটো ইনেওটো ধুনীয়া, আপোনালোকে চাওক এফালে। তোমাৰ নামটো? নমস্কাৰ, মোৰ নাম পুকেট বৰুৱা। গোবিন বৰুৱা, শিৱসাগৰ কোন জেগা তোমাৰ? নাজিৰা। নাজিৰা, অ'কে বঢ়িয়া বঢ়িয়া। তুমি মানে আৰ্টটো ইয়াতে যে কৰিছা কিয় মানে? মানুহবোৰ আহি থাকে, ভাল লাগে, পৰিৱেশটো বহুত ঠাণ্ডা, পৰিৱেশটো ভাল লাগে। মই আজি ফাৰ্ষ্ট টাইম আহিছোঁ, ফাৰ্ষ্ট টাইম আহি মেলি মোৰ
ইমান ধুনিয়া লাগিছে না মানে আহি মানে মানে এরকম একটা প্লেস পাম বলে মই ভাবাও নছিল বহুত ভাল লাগিলে আর মানুহবিলাকও বহুত দূর দূর পৰা আহিছে এটা মই দেখিছো তো ভাল লাগিলে লগ পাই ভাল লাগিলে তোমাক বঢ়িয়া আপোনাকো ভাল লাগিল হ্যাঁ এমন কি সফিয়া কবলে আর করবে না এটা তো ইয়াত ভাল লাগে নাকি মানে এটো প্লেস দে কি হয় মানুহ আছে बस्तु देखा पाल सौ बढ़िया के खाई से बंदर टे आमार पूर्व पुरुष आमार पूर्व पुरुष आमार सुमन टाटा बाय बाय पुआल आयो আৰু মন্দিৰৰ পৰা ওলাই আহিলো মানে মন্দিৰত মজা লাগি কিবা মানে শান্তি লাগি গল মই বেমাৰে ভাল হ'ল এটা মানে বেলেগ ৰিলেক্স ফিল এটো আপোনালোকে আহিছে তো হেতু জানি মন্দিৰত গলে কিটো ৰিলেক্স ফিল মানে না না এটো কোন নিউনি আছিলে মানে যাই জায়গা জানাটো কাৰণে জায়গাখিনি মানে ইমান এটা ঠাণ্ডা পৰিবেশ মানে বহুত বেছি ভাল লাগিলে তো আহিব আপোনালোক বৈকৃষ্ণ মন্দিৰলৈ এপাক আহিব আজি যেহেতু সোমবাৰ আমাৰ দোকান আজি সোমবাৰ দিনাখন বন্ধই থাকে তো এইটো কাৰণে এপাক ইয়ালেও আহিলো তো ভাল লাগিলে বহুত ভাল লাগিলে আৰু এতিয়া যাওঁ এতিয়া আৰু দুটামান কাম আছে তাইৰ মেডিকেলতো দেখাব আছে তো গৈ থাকোঁ আৰু বৈকৃষ্ণ মন্দিৰৰ পৰা ওলাই আহিলোঁ ওলাই আহি মানে ভাবিলোঁ কিবা এটা খাই লওঁ ৰাতিপুৱা একো খোৱা নাছিলোঁ আৰু এফালে চাল এফালে দেখিছে আপোনালোকে এখন কি স্কাইলাইন ধাবা তো ইয়াতে যাওঁ সোমাই কি পাই ধুনীয়াকৈ খাই লওঁ কিবা এটা আহিছোঁ ধুনীয়াকৈ বঢ়িয়া আৰু অৰ্ডাৰ টৰ্ডাৰ কৰি লৈ এফালে চিলি চিকেন আৰু এফালে পনীৰ দিলোঁ আৰু এফালে ছোৱালী খাওঁ আৰু ন ভোক লাগিছে আৰু এইফালে ৰণিতকো লৈ আহি গ'লোঁ বঢ়িয়াকৈ খাই লওঁ এতিয়া আৰু খোৱা বোৱা হৈ গ'ল আৰু খাই কেনেকুৱা পালা বহুত ধুনীয়া লাগিলে অ'কে ভাল লাগিলে আৰু এইফালে আণ্টি আছে আণ্টিহঁতৰে এখন ধাবাখন লালমোহন দিছে বঢ়িয়াকৈ খাই মেলি এতিয়া যাওঁ আকৌ তাইকো ডক্টৰৰ ওচৰত যাব আছে তাইৰো আৰু তাই প্ৰেচাৰটো চেক কৰিবৰ কাৰণে তাই গৈ ল'লে আৰু এইফালে প্ৰেচাৰটো চাগে চেক কৰিব তাই প্ৰেচাৰটো ঠিকে আছিলে বাৰু আৰু চাওঁচোন এতিয়া প্ৰেচাৰটো জোখাৰ পিছত বা কি বা হয় বেছিয়ে নে কমে বেছিটোতো নহয় বাৰু এনেও কমে হ'ব এফালে দেখুৱা হৈ গ'ল চেকআপ তাই বহুত দুৰ্বল একচুৱেলি মানে প্ৰেচাৰটো বহুত কম আছে সেইটো কাৰণে তাই কিছুমান দৰৱ প্ৰটিন যদি এনেকৈ খাব দিছে আৰু হয়ো দোকানখনত বহুত বেছিয়ে মানে কষ্ট হৈছে ন আপোনালোকে দেখি পায়ে চাগে তো মানে সেইটো কাৰণে একচুৱেলি কোৱা হৈছে আৰু তাতে কামখিনি কৰি থাকোঁতে আৰু আৰু এতিয়া টেষ্ট পৰীক্ষা কৰিব দিছে ব্লাডটো টেষ্ট কৰিব এতিয়া আৰু এইফালে আহি গ'ল ভয় লাগিছে ছোৱালীক ভয় লাগিছে একো নাই দিয়া মই আছো ন এইটো এক লিটাৰ লৈছে এক লিটাৰ এই নহয় চাৰিটা ভাইল খালি আৰু আহি মেলি ৰুম পালোহি আৰু বহুত ভাগৰো লাগিছে এতিয়া আৰু তাতে বহুত বৰষুণ দিলে কাৰণে আমি আহোঁতে ব্লগ নকৰিলোঁ মানে নেদেখালোঁ আৰু আপোনালোকক ভিডিঅ'বিলাক আৰু বহুত বেছি বৰষুণ দিলে মানে আৰু তিতি তিতিয়ে অহা নিচিনা হ'লে এইফালে তাইও বেমাৰী বেচেৰি আৰু বেমাৰী দেহাই আকৌ তিতি তিতিয়ে দিয়া গ'ল আৰু আহি মেলি এতিয়া ভাত চাত খালোঁ ভাত চাত খাই মেলি আৰু এতিয়া ধুনীয়াকৈ ৰেষ্ট কৰিম অলপ আৰু তাই দুৰ্বলৰ কাৰণে মানে তাইৰ প্ৰেচাৰটো অলপ কমি গৈছে আৰু প্ৰেচাৰ কমাৰ কাৰণে টেবলেট চেবলেট দিছে আৰু টেষ্টটো আৰু পাঁচটামান টেষ্ট কৰিব দিছে টেষ্ট কৰা হৈ গৈছে আৰু মানে ৰিপৰ্টটো দিয়া নাই এতিয়ালৈকে কালি দিব চাগে ৰিপৰ্ট আকৌ পৰহিলৈ মাতিছে বাট কিবা বেজী ল'ব লাগিব বুলি কৈছে মানে এসপ্তাহৰ মূৰে মূৰে এটা এটা আৰু সেই বেজীকেইটা লোৱাৰ পিছত ভাল হ'ব চাগে তাইৰ তো আপোনালোকে আশীৰ্বাদ কৰিব আৰু তাই যাতে ভাল হৈ যায় আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ আৰু আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আজিলৈ ইমানতে শেষ কৰিছোঁ বাই বাই আপোনালোক ভালে থাকক